নমস্কাৰ টিপছ অফ মৃদুললৈ স্বাগতম জনাইছোঁ। আজি মই ক'বলৈ আহিছোঁ 2022ত কেনেধৰণে নতুনকৈ জিমেইল একাউণ্ট ক্ৰিয়েট কৰিব পাৰি। এই নতুন পদ্ধতিটো মই দেখাই দিছোঁ, আপোনালোকে চাওকচোন স্ক্ৰীণ ভিডিঅ' ৰেকৰ্ডটো। যদি মোবাইলৰ পৰা কৰিছে ডেস্কটপ মোড কৰি ল'ব, মই কম্পিউটাৰৰ পৰা কৰিছোঁ। আপুনি ইয়াত চাৰ্চ কৰিব গুগলত গৈ gmail.com, ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিলে আপোনাৰ এখন চাৰ্ট আহিব আৰু ইয়াত ইউজ আনাডাৰ একাউণ্ট, অৰ্থাৎ নতুনকৈ আমি খুলিম একাউণ্টটো। ইয়াত ক্ৰিয়েট একাউণ্টত যাওক। এতিয়া ক্ৰিয়েট একাউণ্টত যদি আপুনি যায়, এইটো মাইচেল্ফ কৰি দিব, আপুনি নিজৰ বাবে কৰিছেতো। ইয়াত ফাৰ্ষ্ট নেম দিয়ক, মই কিবা এটা নেম দি দিছোঁ আৰু পি আখৰৰ। মই নামটো দি দিছোঁ, এইটো হ'ল ফাৰ্ষ্ট নেম। আৰু লাষ্ট নেম অৰ্থাৎ উপাধি বা লাষ্ট নেম এটা লাগিব, এইটো মই দি দিলোঁ। ইয়াত হ'ল, ইয়াত মই এতিয়া এটা দিলে গুগলে, এইটো নিদিওঁ, মই নিজৰ মতে দিম। এইটো মই কাটি দিম, এতিয়া নিজৰ মতে এটা দিবলৈ যত্ন কৰিম। মই লিখি আছোঁ নিজে যিটো দিম, মই ইয়াত মোৰ ভাল লাগিব, এইটো মই লিখি আছোঁ। লিখি থকাৰ পিছত এইটো ভেৰিফাই হৈছেনে চাম, ভেৰিফাই কৰি দিব। ঠিক আছে, ভেৰিফাই হৈছে। এতিয়া পাছৱৰ্ড দিম, পাছৱৰ্ডটো মই দি ল'ম নিজৰ মতে বা আপোনাৰ মতে, আপুনি পাছৱৰ্ডটো দি ল'ব। তাৰ কাষতে এটা বক্স আছে কনফাৰ্ম, একেটা পাছৱৰ্ডকে আপুনি দি দিব, কনফাৰ্মেশ্যনটো সুধিছে। তাৰপিছত আপুনি নেক্সট বুটামটো টিপিব লাগিব, তলত আছে নেক্সট, এইটো নেক্সট বুটাম, এইটো। ফোন নাম্বাৰ দিলোঁ, সমথিং ৱেণ্ট ৰং, কিবা এটা হৈছে, আকৌ এবাৰ চেণ্ড কৰি দিওঁ। এই নাম্বাৰটোত এটা ছটা ডিজিট যাব কড, এই কডটো ইয়াত মই এণ্টাৰ কৰি দিম। মোৰ মোবাইল নম্বৰত আহিব, এই ওপৰৰ মোবাইল নম্বৰত আহিলে এইটো ভেৰিফাই মই কৰি দিওঁ। এয়া ভেৰিফাই কৰি দিলোঁ, তাৰপিছত ইয়েছ আই এম, আই ইন এনেকৈ কৈছে। তাৰপিছত অকণমান তললৈ আহক, টাৰ্মচ এণ্ড কণ্ডিশ্যনখিনি পঢ়ি ল'ব, আই এগ্ৰি, আই এগ্ৰি কৰি দিয়াৰ পিছত আপোনাৰ জিমেইল একাউণ্ট খোল খাই গৈছে। এইটো হৈছে আপোনাৰ নতুন জিমেইল একাউণ্ট, এয়া আপোনালৈ এটা মেছেজ আহিছে। ঠিক এনেধৰণেই আপুনি আপোনাৰ 2022ত আপোনাৰ নতুন জিমেইল একাউণ্টটো আপুনি এনেধৰণে ক্ৰিয়েট কৰি ল'ব পাৰে। যদি মোৰ ভিডিঅ'বোৰ আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি ফেচবুক পেজত চাই আছে, তেনেহ'লে লাইক বুটামটো টিপি ফ'ল' কৰিবলৈ নাপাহৰিব। অন্য এটা দিনত আৰু অন্য এটা ভিডিঅ' মই লৈ আহিম আপোনালোকৰ ওচৰলৈ। আজিলৈ ধন্যবাদ।